মই বর্তমান উপস্থিত আছো পর্বতজোড়া মডেল হসপিটালত আৰু এইখন যিখন মডেল হসপিটাল আছে এইখন মডেল হসপিটাল কিন্তু বহু বছৰৰ পৰা কিন্তু এনেক আটক ধুনিয়াকে বনাই থোৱা পৰিলক্ষিত হৈছে ইয়াত আসলে দুজনৰ পৰা তিনিজন মাত্ৰহে ডক্টর আছে বাকি কিন্তু কোনো ইয়া ডক্টর নাই মই মোৰ সঠিক অনুৰোধ জনাম সামগ্ৰিক এই হসপিটাল জি আটক ধুনিয়াকে সজাই বনাই থোৱা পৰিলক্ষিত হৈছে ইয়া মই দৃষ্টিখন দেখুৱাবলৈ অনুৰোধ জনাইছো এমা আমি ভিতৰৰ ফালে গৈ আছো ভিতৰৰ ফালে আসলে এইখন যিখন হসপিটাল আছে এইখন হসপিটাল কিন্তু 2016 চনত কিন্তু স্থাপন করা হয়েছিল কিন্তু আজি পর্যন্ত কিন্তু এনেকাই আছে আসলে সকল ধরনের ইয়ার ব্যবস্থা আছে ইফালে যদি আপনার দৃষ্টিখানে চাই এখানে কিন্তু এখন হসপিটাল চাও কি ধুনিয়া আটক ধুনিয়াকে সজাই পালা পরিলক্ষিত হয়েছে কিন্তু এইখন হসপিটাল অতিকৈ গুরুত্বপূর্ণ কথাটা হয়েছে যে এইখন যখন হসপিটাল আছে এইখন হসপিটালত কিন্তু শিশুরোগ বিশেষজ্ঞ আৰু ফার্মাসিস্ট আৰু স্ত্রীরোগ বিশেষজ্ঞ যে আছে এই কিন্তু এই ব্যবস্থা কিন্তু নাই আৰু অতিকৈ কিন্তু দুর্গম অঞ্চল মিলি কিন্তু অতিকৈ ভিতর অঞ্চল মিলি কিন্তু এইখন হসপিটাল আর এইখন হসপিটালত কিন্তু বিভিন্ন দূর দূরের পৰা কিন্তু ইয়াত রোগী আহে কিন্তু রোগী অহার পিছতো কিন্তু ইয়াত যেনেকুৱা ধৰণৰ আছে চিকিৎসা পাবলগা হৈছিল কিন্তু চিকিৎসা পোৱা নাই আৰু দুজন যদি ডক্টর আছে কিন্তু এজন আহে আৰু কিন্তু এজন নাহে আমি ইয়াৰ পূর্বে এদিন আহিছিলোঁ ভিজিট কৰিছিলোঁ ৰাইজৰ অভিযোগ পোৱাৰ পিছত কিন্তু আমি কিন্তু আহি ডক্টর পোৱা নাই আমি ইয়াৰ স্থানীয় মানুহ আছে স্থানীয় মানুহৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম দাদা আপনার প্রথমে ND24-ত স্বাগতম জানাইছো আর এইখন যখন হসপিটাল এইখন হসপিটালের অসুবিধা কি হুম আপনার অসুবিধা মানে নিউজ লাইভ 24 নিউজ লাইভ চ্যানেল মোর ইয়ার ND24 মোর ইয়ার অসুবিধা মানে মোর ইয়ার ডক্টর নাই ডক্টর দুইটাই আছে আর স্টাফবিলা যেমন যেনেখা লাগে এখন নাই এইটো আর আৰু মোৰ ইয়াত পেচেণ্টৰ কাৰণে যি ওষুধ দিবৰ কাৰণে হেৰি নাই কম্পাউণ্ডাৰ নাই ফাৰ্মাচী নাই এইটো আৰু শিশুৰ বিশেষজ্ঞ নাই বাচ্চা নাই ডাক্তৰ নাই যেতিয়া গৰ্ভপাত কৰাব লগা তেতিয়া কি এতিয়া বাৰু ডেলিভাৰী চেলিভাৰী আহিলে বাইদেউ আছে এটা সেইটোৱে কিন্তু ডেলিভাৰী ডক্টৰ নাই ডক্টৰ নাই ডক্টৰ নাই খালি বাইদেউ আছে এটা গাই নালাগে এখন হসপিটাল কিমান কিমান মানুহ মিলে এখন হসপিটাল মানে কিমান কেটা গাঁও মিলে হ'ব এখন হসপিটাল এই হসপিটালত এরিয়া এরিয়াটো কিমান এরিয়া মানে বহুত ডাঙর এরিয়া অল পর্বতরা হয় যদি আপোনালোকে ইয়াত কোনো ধরনের ব্যবস্থা না পায় তেতিয়া হলে কত লৈ যাব লাগে কোকড়াদার যাব লাগে হয় কোকড়াদার গোসাইগাঁও যাব লাগে হয় ডুবরি যাব লাগে হয় এটো আর কিছুমান ক্ষেত্রে এরকম হয় নাকি যে লৈ যাওয়াতে আধা বাটতে মৃত্যু হয় মৃত্যু হয় আধা রাস্তায় মৃত্যু হয়ে যায় এইটো সরকারকে কিবা দাবি জনাবনে সরকারের পরও দাবি জনাব লাগে এত ডর হসপিটাল হয় ইয়াত স্টাফ লাগে আর বহুতখিনি বস্তু লাগে বহুত বহুত হেৰি নাই ইয়াত এতিয়ালৈকে ফেসিলিটি নাই নিশ্চয়কৈ তেওঁ কিন্তু এটা কথা উল্লেখ কৰিছে আচলতে যে এইখন যিখন হস্পিটাল এইখন হস্পিটাল কিন্তু বহুত ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাই পৰাই থোৱা পৰিলক্ষিত হৈছে কিন্তু ইয়াত আচলতে যি শিশুৰ বিশেষজ্ঞ হওক বা আপোনাৰ ফাৰ্মাচিষ্ট হওক বা কি কয় আপোনাৰ ডেলিভাৰী হওক যিকোনো যদি জৰুৰীকালীন কিবা ব্যৱস্থা হয় কিন্তু ইয়াৰ পৰা লৈ যাব লগা হয় ধুবুৰী গোসাঁইগাঁও কোকৰাঝাৰ আদিকে লৈ যাব লগা হয় কিন্তু ইয়াৰ পৰা যদি আপুনি মহামায়ালৈ লৈ যায় মহামায়া যিখন বগৰীবাৰী যিখন মডেল হস্পিটেল আছে ইয়াৰ পৰা লৈ যাওঁতে কিন্তু আপোনাৰ 13 কিলোমিটাৰ হয় আৰু এনেকুৱা সময়ত যিগৰাকী যি আপোনাৰ মানে অতিকৈ ইমাৰ্জেঞ্চি পেচেণ্ট থাকে তেওঁলোকে কিন্তু মৃত্যুক আঁকোৱালি ল'ব লগা হয় বুলি তেওঁলোকে উল্লেখ কৰিছে দ্বিতীয় নম্বৰ কথা হৈছে যে এইখন যিখন হস্পিটেল চৰকাৰে ইমান কোটি কোটি টকা খৰচ কৰি যি ব্যয় কৰি যি এইখন হস্পিটেল নিৰ্মাণ কৰিছে নিৰ্মাণ কৰাৰ পিছতো আজি পৰ্যন্ত কিন্তু যেনেকুৱা ধৰণৰ আচলতে সু ব্যৱস্থা কৰিব লাগিছিল বা উন্নতমানৰ চিকিৎসাৰ যি ইয়াত ডক্টৰ নিয়োগ কৰিব লাগিছিল কিন্তু কৰা নাই এটা প্ৰশ্নটো হৈছে যে আচলতে চৰকাৰে কিবা হেমাহি কৰিছে নেকি কোটি কোটি টকা ব্যয় কৰাৰ পিছতো কিন্তু আজিলৈকে কিয় তেওঁলোকে এনেকুৱা ধৰণে এইখন হস্পিটেল বনাই থৈছে কিন্তু আজি পৰ্যন্ত ডক্টৰ নিয়োগ কৰা নাই আৰু এটা ডাঙৰ কথা হৈছে যে এইখন হস্পিটেলত সুচিকিৎসা নোপোৱাৰ বাবে এইখন হস্পিটেলত কিন্তু মানুহ কম আহে কাৰণ জানে যে ইয়াত আহিলে কোনো ধৰণৰ চিকিৎসা তেনেকুৱা উন্নতমানৰ চিকিৎসা নহয় বা ইয়াত উন্নত পৰ্যাপ্ত পৰিমাণৰ চিকিৎসক পোৱা নাযায় সেইবুলি ইয়াত নাহে আমাৰ এই বাতৰি সম্প্ৰচাৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত